নমস্কাৰ বন্ধু বান্ধৱীসকল, বাস্তৱের কোশ্চেনৰ নতুন এটা ভিডিঅ'লৈ মই পুনৰবাৰ বাস্তৱে স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজি আহিছে আৰু এটা ভাল খবৰ, যি ভাল খবৰে 5 লাখ ল'ৰা ছোৱালীৰ মুখত হাঁহি বিৰিঙাব পাৰে, যিসকলৰ বয়স 28 বছৰৰ পৰা আৰম্ভ কৰি 40 বছৰৰ ভিতৰত আছে। হয় বন্ধু বান্ধৱীসকল, অসম চৰকাৰ তথা মুখ্যমন্ত্ৰীৰ নেতৃত্বাধীন অসম চৰকাৰে সিদ্ধান্ত লৈছে আৰু জাননী প্ৰকাশ কৰিছে আৰু ঘোষণা কৰিছে যে যোৱা 23 তাৰিখৰ পৰা আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসমৰ। হয় বন্ধু বান্ধৱীসকল, তাৰ বাবে কেইটামান কোৱালিফিকেশ্যন দেখাইছে, কেইটামান উপযুক্ত হ'ব লাগিব, তেতিয়াহে আপোনালোকে আবেদন কৰিব পাৰিব আৰু ইয়াৰ যোগেদি আপোনালোকে কি কৈছে, কিস্তি কিস্তি কৰি আপোনালোকে পইচাসমূহ পাই যাব। কেইটামান আপোনালোকে এইখন স্ক্ৰীনশ্বট স্ক্ৰীনত দেখিব পাৰিব, আপোনালোকে কেইখনমান স্ক্ৰীনশ্বট দিছোঁ, তাত লিখা আছে, চাওক, থুৰতে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযান। তাৰ 1 নম্বৰ পইণ্টত আছে, সমগ্ৰ আঁচনিখনৰ বাবদ ধাৰ্য কৰা হৈছে 5000 কোটি টকা, মানে 5000 কোটি টকা আপোনালোকক জমা আছে, অসম চৰকাৰে ধাৰ্য কৰিছে, আঁচনি বনাইছে আৰু এই 5000 কোটি টকাটো কোনে পাব, আপোনালোকে পাব, অসমত থকা ল'ৰা ছোৱালী পাব যিসকলে এই আবেদনখন সম্পূৰ্ণ কৰে। পৰ্টেলত 45 দিনত পঞ্জীয়ন কৰি আবেদন কৰিব লাগিব। এই পৰ্টেল এটা খুলি দিছে, যিটো পৰ্টেলত আপোনালোকে 45 দিনত পঞ্জীয়ন কৰিব লাগিব নিজৰ নামটো আৰু আপোনালোকে তাৰপাছত এপ্লাই কৰিব পাৰিব বুলি কৈছে। আৰু 5000 নিবনুৱাই 5.2 লাখ লোকে পাব, 2 লাখ 5000 নিবনুৱাই 5 লাখ টকাকৈ পাব আৰু 2 লাখ নিবনুৱাই 2 লাখ টকাকৈ পাব। মনত আছে বন্ধু বান্ধৱীসকল, 2 লাখ অৰ্থাৎ 2 লাখ 5000 ল'ৰা ছোৱালীয়ে পাব, 5000 কিন্তু 5 লাখ টকা পাব আৰু 2 লাখে 2 লাখ টকাকে পাব। ঠিক আছে, কনফিউজন ক্লিয়াৰ। তাৰপাছত আহিলে 5 লাখ হিতাধিকাৰীৰ প্ৰথম কিস্তিত, যিসকলে 5 লাখৰ বাবে আবেদন কৰিব, মানে 5000 লোকে, যি 5000 লোকে 5 লাখ টকাকে পাবতো, সিহঁতে কি কৈছে, 2.5 অৰ্থাৎ 2.5 লাখ টকা দুবাৰ পাব, 2.5 লাখ 2.5 লাখ, প্ৰথম বছৰ 2.5 লাখ পাব, দ্বিতীয় বছৰ 2.5 লাখ পাব। ঠিক আছে, ঋণৰ লাভৰ 5 বছৰৰ পিছত মাহে মাহে 5000 টকাকৈ ঘূৰাব লাগিব, অৰ্থাৎ এই পইচাটো আপোনালোকক এনেই নিদিয়ে, এইটো এটা হৈছে ঋণ। এই ঋণটো আপোনালোকক যিটো 2 লাখ আৰু 5 লাখ দিয়াৰ কথা আছে, চৰকাৰে এইটো এটা ঋণহে দিছে, এই ঋণটো কিন্তু আপোনালোকে ঘূৰাব লাগিব। ঠিক আছে, এইটো এটা KCC টাইপৰ এটা লোন হয়। বয়স হ'ব লাগিব 28 বছৰৰ পৰা 40 বছৰ, 28ৰ পৰা 40 বছৰ ভিতৰত হ'ব লাগিব। ST ST-ৰ বাবে কিন্তু 28 আৰু 43 বছৰ বয়সলৈকে আছে। প্ৰথম বছৰত 1 লাখ লোককহে ধন প্ৰদান কৰা হ'ব, ইয়াত যিহেতু 2 লাখ 5000 কথা কৈছে টোটেল, কিন্তু ইয়াত প্ৰথম বছৰত মাত্ৰ 1 লাখ লোককহে দিব, বাকী 1 লাখ 5000টো পাছত দিব। ঋণ পাবলৈ আগন্তুক বহাগ বিহুত ধন, আগন্তুক অহা এপ্ৰিল মাহত আপোনালোকে ধনটো পাই যাব বুলি কৈছে। আৰু ঋণ পাবলৈ ST ST-OBC হ'লে মেট্ৰিক শ্ৰেণীলৈকে ঋণ পাবলৈ আপোনালোকে কি কৈছে, মেট্ৰিক পাছ হ'লেই হৈ যাব বুলি কৈছে, মেট্ৰিক পাছ হ'লেই আপোনালোকে টকাটো পাই যাব। সাধাৰণ শ্ৰেণী নিবনুৱাই মেট্ৰিক উত্তীৰ্ণ হ'ব লাগিব, মেট্ৰিক উত্তীৰ্ণ হ'ব লাগিব বুলি কৈছে। আৰু ঋণৰ সঠিক ব্যৱহাৰ, অৰ্থাৎ পইচাখিনি যদি আপুনি সময়মতে নুঘূৰাই বা কামটোত যদি নেদেখাই, দেখাব লাগিব কি কাম কৰিছে, যদিহে এইটো আপোনালোকে ভালদৰে কামটো নেদেখায়, তেনেহ'লে কিন্তু আপোনালোকে চৰকাৰী সুবিধা বা ভৱিষ্যতলৈ কিবা এটা পাম বুলি আশা কৰিব নোৱাৰিব। গতিকে বন্ধু বান্ধৱীসকল, এখন নটিচ জাৰি কৰিছে, যিখন নটিচত ভালদৰে লিখা আছে যে কোনটো বস্তু কি কৰিব লাগিব, কিমান দেখিলে, এতিয়া 2 লাখ 5000 দিব, 5000 5 লাখ টকাকৈ দিব আৰু 2 লাখক 2 লাখ টকাকৈ দিব। ইয়াৰ বাবে কি কি লাগিছে এইখিনি গোটেইখিনি কথা কৈছেই, আৰু ডেটটো 23 তাৰিখৰ দিনাখন আৰম্ভ হৈ গৈছে, খুব সোনকালে আপোনালোকে এলিজিবিলিটিত যিখিনি আছে গোটেইখিনি পঢ়ক। মই স্ক্ৰীনশ্বটত যিখন দেখাই আছোঁ এইখন ভালদৰে পঢ়িব, মই ডেছক্ৰিপশ্যন বক্সত আপোনালোকে এই লিংকটো দি দিম, য'ত গৈ পিনে আপোনালোকে এই ফৰ্মখন ডাউনলোড কৰি পঢ়িব পাৰিব আৰু যিখন ওপৰত চাৰ্ট আছে এখনটো আপোনালোকে ভালদৰে মনিব পাৰিছেই। গতিকে টেনশ্যন ল'বলৈ কথা নাই, তাৰ বাবে কিন্তু এটা কথা, ঘৰখনত কিন্তু চৰকাৰী চাকৰিয়াল থাকিব নোৱাৰিব, চৰকাৰী চাকৰিয়াল থকা মানুহে ইয়াত এপ্লাই নকৰাই ভাল আছে। আৰু আপোনালোকে পঢ়া শুনা হ'বই লাগিব, মেট্ৰিক পাছ নকৰিলে গতিকে আপুনি পঢ়া শুনা কৰি লাভ নাই, গতিকে মেট্ৰিক পাছ কৰিবই লাগিব। তাৰপাছত আহি পিনে ষ্টাৰ্টিং ডেটটো আপোনাৰ 23 যোৱা কালি আৰম্ভ হৈ গৈছে আৰু ইয়াৰ লাষ্ট ডেট 22 অক্টোবৰত, অৰ্থাৎ 1 মাহ সম্পূৰ্ণ সময় দিছে, 22 অক্টোবৰত শেষ হৈ যাব বুলি কৈছে। ঠিক আছে, আৰু আপোনালোকে সোনকালে এপ্লাই কৰক, আৰু তাৰ বাবে কিছুমান ডকুমেণ্টছ লাগিব, যিখিনি পৰ্টেলটো এপ্লাই এটা পৰ্টেল কৰিব দিছে, যে পৰ্টেলটোৰ নামটো হৈছে CM ট্ৰিপল A, মনত ৰাখিব, CM ট্ৰিপল A পৰ্টেলটো এপ্লাই কৰিব খুলিব লাগিব। পৰ্টেলত গৈ আপোনালোকে ডকুমেণ্টছবোৰ জমা দিব, অনলাইন দোকানত গৈ পিনে আপোনালোকে চেক কৰক কেনেদৰে এপ্লাই কৰিব, কি কি ডকুমেণ্টছখিনি মই লাগে কৈ দিলোঁ,
যে আপোনালোকে মেট্ৰিক পাছ হলে হল, আইটিআই যদি থাকে 28 বছৰ বা 40 বছৰ ল'ৰা ছোৱালী যাওক, অনলাইন দোকানত গৈ পিনে আপোনালোকে এপ্লাই কৰক, নহলে মোলৈ কমেণ্টত যদি কৰে মই মোবাইলৰ পৰা এপ্লাই কৰি দিম, ঠিক আছে। তাৰপিছত আহিলে কি কি ডকুমেণ্টছ লাগিব, আপোনালোকে অনলাইন দোকানলৈ যোৱাৰ কথা শুনি লওক, কি কি ডকুমেণ্টছ লৈ যাব, পান কাৰ্ডখন লৈ যাব, ড্ৰাইভিং লাইচেঞ্চ যদি আছে লৈ যাব আইডেণ্টি প্ৰুফ হিচাপে, হা, পাছবুকখন লৈ যাব পাৰে, বেংক পাছবুকখন, আধাৰ কাৰ্ডখন লৈ যাব পাৰে, ভোটাৰ আইডি লৈ যাব পাৰে, ঠিক আছে। আৰু এড্ৰেছ প্ৰুফ হিচাপে আপুনি কি লিখিব, এডুকেশ্যন কোৱালিফিকেশ্যনৰ এমপ্লয়ী এক্সেঞ্জ কাৰ্ডখন দিব পাৰে, এড্ৰেছ প্ৰুফ হিচাপে আপোনাৰ মেট্ৰিক পাছৰ যিখন চাৰ্টিফিকেট তাত লিখা থাকে ভালদৰে সেইখন লৈ যাব, আৰু তাৰপিছত আহিলে পান কাৰ্ডখন লৈ যাব, পান কাৰ্ডখনত ধুনীয়াকৈ দিয়া থাকে। গতিকে আপোনালোকে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ আয়োজন যিটো অভিযান, আত্মনিৰ্ভৰ অভিযান, তাত সংযোগ হওক, এপ্লাই কৰক, আৰু আশা কৰোঁ আপোনালোকে পইচাটো পাব আৰু আপোনালোকে সৎ ব্যৱহাৰ কৰিব। গতিকে বন্ধু বান্ধৱীসকল, চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো প্ৰেছ কৰিব, যিকোনো নটিফিকেশ্যন আহিলে প্ৰথম এই চেনেলে দি থাকিব। গতিকে বস্তু নটিফিকেশ্যনৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাই মই আজি ভিডিঅ'টো সমাপ্ত কৰিছোঁ।